নমস্কার সর্বজনীন নতুন একটা ভিডিও যেটা আপনাদের ডিএমএ উঠা যিনি কি ডাইরেক্টর অফ মেডিকেল এডুকেশন আসাম আছে তাতে নতুনকে যিনি কি পোস্ট আছে বিভিন্ন ধরনের পোস্ট আছে তো কেনকে অ্যাপ্লাই করবো স্টেপ বাই স্টেপ আজি ভিডিও দেখাম প্রথম কথা ডিএমএ আন্ডার যিনি কি পোস্ট আছে তাতে দুটা বিভাগ আছে গ্রেড থ্রি আৰু গ্রেড ফোর তো গ্রেড ফোর আপনাদের এক পাশের পরে পাব আর যিনি কি গ্রেড থ্রি আছে তাদের দুটা ভাগত ভাগ আছে তখন টেকনিক্যাল আর নন টেকনিক্যাল আজি জাস্ট নন টেকনিক্যাল কেন আগে তাকে স্টেপ বাই স্টেপ দেখাম সো স্পেশালি যিনি ডিএমএ নন টেকনিক্যাল বিভাগ সেই লিঙ্কটি আগে আছে বাকি যিনি নাকি গ্রেড ফোর আর টেকনিক্যাল লাইনের যিনি নাকি লিঙ্ক আজি একটিভের অর্থাৎ 15 মিনিটকে তো আজি জাস্ট নন টেকনিক্যাল কেন অ্যাপ্লাই করবো তার বিষয়ে স্টেপ বাই স্টেপ দেখাম তো প্রথম কথা ইয়ার আপনাদের গ্রাজুয়েশন পাস করব বিচারিছে পাস ইয়ার বিভিন্ন ধরনের পোস্ট আছে যেমন ধরনের অ্যাকাউন্টেন্ট অ্যাকাউন্ট সিস্টেম কে সি আই তারপর আছে এলডিএম এগুলো বিভিন্ন ধরনের পোস্ট আছে যেটা আপনাদের সিম্পলি গ্রাজুয়েশন লাগবে লগতে ওয়ান ইয়ার ডিপ্লোমা লাগবে অর্থাৎ কম্পিউটার আর লগতে এটাই পোস্ট আছে যেটা আপনাদের মেট্রিক পাশে আবেদন করব পারব তার বিষয়ে হচ্ছে ড্রাইভার যে ড্রাইভার আপনাদের রেকমেন্ডেশন কভার করতে পারছে তো স্টেপ বাই স্টেপ কেমনে অ্যাপ্লাই করবো স্টেপ বাই স্টেপ দেখুন তাহলে ডিসক্রিপশন বক্সৰ ফাৰ্ষ্ট লিংকত ক্লিক কৰিব এনেকুৱা ইণ্টাৰভেচ পাব ইয়াত আপোনালোকৰ লখিমপুৰ মেডিকেল কলেজত পষ্টিং হ'ব চিম্পলি এপ্লিকেশ্যন ফৰ্ম যিটো আছে ওপৰত সেই তাতে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে নেক্সট এটা ইণ্টাৰভেচ পাব ইয়াত ইনষ্ট্ৰাকশ্যন কিছুমান আছে ভালদৰে পঢ়ি ল'ব কিবা প্ৰব্লেম পালে এই নম্বৰকেইটা ফোন কৰিব পাৰে আপোনালোকে আৰু সময়সীমা ধৰি দিয়া আছে তো চিম্পলি নেক্সট ক্লিক কৰিব নেক্সট ক্লিক কৰাৰ লগে লগে নেক্সট ইণ্টাৰভেচ আহিব কলেজ নেমটো ছিলেক্ট কৰিব লাগিব ডেফিনেটলি লখিমপুৰ মেডিকেল কলেজে থাকিব ইয়াত দিয়া আছে গ্ৰেড থ্ৰী বিভাগৰ পোষ্টবিলাক ছিলেক্ট কৰিব দিছে তো চাওক অকল গ্ৰেড থ্ৰী লিংকটো একটিভেট হৈছে তো চিম্পলি নন টেকনিকেল বুলি থাকিব তাৰপাছত নেম অফ দ্য পোষ্ট এপ্লাই এনেদৰে আহি যাব অলপ ৱেইট কৰিব দেই তাৰপাছত গোটেইবিলাক পোষ্ট আছে ইয়াত কোনটো পোষ্টত এপ্লাই কৰিব বিচাৰে ছিলেক্ট কৰিব আৰু যদি গোটেইবিলাকত এপ্লাই কৰিব বিচাৰে কোৱালিফিকেশ্যন অনুযায়ী তালৈ এপ্লাই কৰিব পাৰে কোনো কথা নাই এটা পোষ্টতে যে এপ্লাই কৰিব লাগিব কোনো কথা নাই গোটেইকেইটাতে এপ্লাই কৰিব পাৰিব তো চিম্পলি যি টি পোষ্ট ভাল লাগে বা যোনটো ইচ্ছা কৰে এপ্লাই কৰিব চিম্পলি এফালৰ পৰা টিক চিন দিব তাৰপিছত তলৰ ফালে ছাবমিটত ক্লিক কৰিব অলপ লুডিং ল'ব নেট ভাল থাকিলে আহি যাব এপ্লাইড পোষ্ট অট'মেটিকলি থাকিব কি কি পোষ্ট ছিলেক্ট কৰিছিল গোটেইকেইটা তাৰপিছত এপ্লাইড তাৰপিছত নেক্সট আহিব আপোনাৰ নিজৰ নামটো তো চাৰ্টিফিকেট মাৰ্কশ্বিট যিমানবিলাক কাগজ পত্ৰত আপোনাৰ নিজৰ নামটো যেনেকৈ আছে তেনেকৈ ইয়াত বহাব মাত্ৰ কেপিটেল লেটাৰ অৰ্থাৎ ডাঙৰ ডাঙৰ আকাৰত বহাব তাৰপিছত আহিব ফাদাৰ্ছ নেম নিজৰ দেউতাৰ নামটো ঠিক তেনেদৰে ফুলকৈ বহাব ইয়াত চি ডি বা মিষ্টাৰ এইবিলাক ব্যৱহাৰ নকৰিব তাৰপিছত আহি গ'ল মাদাৰ্ছ নেম নিজৰ মাৰ নাম বহোৱাটো কোনো ধৰণৰ মিছেছ চিট এইবিলাক ব্যৱহাৰ নকৰিব চিম্পলি মাৰ নামটো বহাব আৰু ফাদাৰ বা মাদাৰ যিকোনো এজনৰ এড্ৰেছটো বহাব লাগিছে ফুল এড্ৰেছ বহাব জেণ্ডাৰ ছিলেক্ট কৰিব লাগিব মেল ফিমেল আছে নিজৰ জেণ্ডাৰটো ছিলেক্ট কৰিব ডেট অফ বাৰ্থ ইয়াত নিজৰ ডেট অফ বাৰ্থটো ছিলেক্ট কৰিব কেলেণ্ডাৰখনত পাই যাব আৰু নেট ভালে থাকিলে ডাইৰেক্টলি আপোনালোকৰ 1 জানুৱাৰী 2020 কিমান বয়স হ'ব সেই অট'মেটিক আহি যাব মাত্ৰ অলপ ৱেইট কৰিব এইটো নিজে বহাব নালাগে মন কৰিব পুলিচ ষ্টেচনটো ছিলেক্ট কৰিব লাগিব চৰি প্লেচ অফ বাৰ্থ কোন স্থানত আপোনাৰ জন্ম হৈছে এইটো ইয়াত লিখিব লাগিব পুলিচ ষ্টেচনটো লিখিব লাগিব তলৰ ফালে থাকিব ডিষ্ট্ৰিক্ট নিজৰ ডিষ্ট্ৰিক্টখন বিচাৰি আপোনালোকে ছিলেক্ট কৰি ল'ব প্ৰেজেণ্ট এড্ৰেছ নিজৰ যিটো প্ৰেজেণ্ট এড্ৰেছ এনেদৰে ফুলকৈ লিখিব একদম পিন নম্বৰৰ সৈতে একদম VIWL বুলি লিখি ভিলেজখন দিব ইয়াই ডিষ্ট্ৰিক্ট লিখিব পিনক'ড লিখিব গাঁও লিখিব সকলোবোৰ লিখি থৈ দিব আৰু যদিহে প্ৰেজেণ্ট এড্ৰেছ আৰু পাৰ্মানেণ্ট এড্ৰেছ ছেম হয় এই ঘৰটোত চিম্পলি ক্লিক কৰিব তাৰপিছত আহি গ'ল মোবাইল নাম্বাৰ নিজৰ ভেলিড যিটো 10টা থকা নাম্বাৰ সেইটো বহাই দিব ফোন নাম্বাৰ থাকিলে দিব নাথাকিলে নাই অৰ্থাৎ STD কোড আৰু নাম্বাৰ যিটো থাকে সেইটো থাকি দিলে দিব দিলে নাই মেইল এড্ৰেছটো দিব আৰু চিটিজেন অফ ইণ্ডিয়া ডেফিনেটলি ইয়েছ হ'ব যদি অসমত বাস কৰে অসমৰ হ'লেতো ইণ্ডিয়ানৰ চিটিজেন হ'বই তো ইয়াত দিয়া আছে ইফ ইয়েছ হাও যদিহে আপোনালোকে হয় তেতিয়াহ'লে কেনেকৈ তো বাই বাৰ্থ অৰ্থাৎ জন্মসূত্ৰে মই ভাৰতবৰ্ষৰ স্থায়ী বাসিন্দা তাৰপিছত আহি গ'ল ৰিলিজন নিজৰ ৰিলিজনটো লিখিব হিন্দু মুছলিম খ্ৰীষ্টান কি হয় যদি কোনো ধৰণৰ কিবা থাকে আদাৰ্ছ দি দিব PWD অৰ ড্ৰাইভিং যদি PWD হয় ইয়েছ কৰিব যদি ন' হয় ন' দিব তাৰপিছত চিম্পলি কেটেগৰী ছিলেক্ট কৰিব লাগিব কাষ্ট OBC MOBC জেনেৰেল প্লেইন ST কি কি আছে ছিলেক্ট কৰিব চিম্পলি OBC যদি হয় OBC ক্লিক কৰিব ইয়াত দিয়া আছে লাষ্ট এক্সামিনেশ্যন পাছ বৰ্তমান আপোনালোকে যি পঢ়া যি শেষ কৰিলে তো লাষ্ট কি কি হ'লেগৈ পৰিলে সেইটো ফিল আপ কৰিব লাগিব তো কিছুমানে হয়তো HSLC পাছ কৰিয়ে বাদ দিছে কিছুমানে HSLC বা ইকুইভেলেণ্ট বা কিছুমানে ডিগ্ৰী বা ডিপ্ল'মা তো চিম্পলি যিখিনি নেকি ল'ৰা ছোৱালী আছে গ্ৰেজুৱেশ্যন কমপ্লিট কৰা তো তেওঁলোকে ইয়াৰ গ্ৰেজুৱেশ্যনৰ ঘৰটো ফিল আপ কৰিব লাগিব ইয়াত দিয়া আছে নেম এণ্ড এড্ৰেছ অফ দ্য এডুকেশ্যনেল ইনষ্টিটিউট নিজৰ কলেজখনৰ ফুল নামটো লিখিব আৰু কাষতে কমাটো দি কোন ডিষ্ট্ৰিক্টত অৱস্থিত সেইটো বহাই দিব আৰু কোনটো বছৰত গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে সেইটো ইয়াৰটো বহুৱাব আৰু ইয়াত নিজৰ পাছ চাৰ্টিফিকেট গ্ৰেজুৱেশ্যনৰ যিখন পাছ চাৰ্টিফিকেট সেইখন চুজ ফাইলত গৈ আপলোড কৰিব তো যদিহে ফটো চাইজ মিলাব নাজানে ডেছক্ৰিপশ্যন বক্সৰ লিংক এটা দিয়া আছে চাব পাৰিব ভিডিঅ'টো ফিল্ড ৰিলেটিভ ফিল্ড ইয়াত দিয়া আছে প্ৰেজেণ্ট অকুপেশ্যন তো চাওক ইয়াত গোটেইকেইটা এই দুটাতে ইফ এনি আছে
তো যদি দিব বিচাৰ ইচ্ছা কৰে দিব নেদিলে কোনো প্ৰবলেম নাই ইয়া দি আছে এমপ্লয়মেন্ট ৰেজিষ্ট্ৰেচন নাম্বাৰ যেটো এমপ্লয়মেন্ট ৰেজিষ্ট্ৰেচন নাম্বাৰ যদি ৰেজিষ্ট্ৰেচন কৰা নাই কৰি লওক কৰি গলে ইয়া নাম্বাৰটো বহুৱাই দিব ইয়া দি আছে ফেনুৱেল এনুৱেল ইনকাম তো নিজৰ যেটো ফেমিলি এনুৱেল ইনকাম হয় অৰ্থাৎ ইনকাম চাৰ্টিফিকেট সেইখন আপুনি উলিয়াই ল'ব তাৰপিছতহে আপোনালোকে এই যিখিনি নেকি ইনকাম দিয়া আছে বহুৱাব ইয়াত দিয়া আছে চাৰ্টিফিকেটখন গাঁও পঞ্চায়ত বা ডি চি এছ ডি চি বা চাৰ্কল অফিচৰ দ্বাৰা চাইন হ'ব লাগিব নেক্সট আহি গ'ল আৰু বি পি এল কাৰ্ড হোল্ডাৰ তো ঘৰত যদি বি পি এল কাৰ্ড আছে মা দেউতাক সুধিব যদি আছে ইয়েছ কৰিব তেতিয়া ৰিলেক্সেশ্যন পাই যাব নেক্সট আহি গ'ল আপোনালোকৰ আৰু টেম্পৰেলি অফ প্ৰথমতে সুধিছে আপোনালোকে ৰিটায়াৰমেণ্ট হৈছে নেকি ডিপাৰ্টমেণ্টৰ ফালৰ পৰা যদি হয় তেতিয়া ইয়েছ কৰিব নাথাকিলে ন' কৰিব চাকৰি কৰিছিল নেকি সুধিছে চাকৰি কৰি যদি ৰিটায়াৰমেণ্ট লৈ পেলাই ঘৰতে আছে তেতিয়াহ'লে ইয়েছ কৰিব নাথাকিলে ন' কৰিব তাৰপিছত দি আছে এন চি চিত যদি আপোনালোকে কিবা এন চি চিৰ কিবা মেম্বাৰ হয় বা আপোনালোকৰ যদি হোমৱৰ্ক চিভিলত কিবা চাৰ্টিফিকেট আছে তেতিয়াহ'লে ইয়েছ কৰিব নাথাকিলে চিম্পলি ন' কৰিব চাওক ইয়েছ এনেই ইয়েছ ন' নকৰিব যদি আছে চাৰ্টিফিকেট তেতিয়াহে ইয়েছ কৰিব নাথাকিলে ন' কৰিব যদি আপোনালোকে কৰিছিল তথাপি যদি চাৰ্টিফিকেট নাই তেতিয়াহ'লে ইয়েছ কৰি লাভ নাই নেক্সট আহি গ'ল আপোনালোকৰ চেমি গভৰ্ণমেণ্ট এমপ্লয় বা কিবা গভৰ্ণমেণ্ট এমপ্লয় আছে নেকি আপোনালোকৰ ফেমিলিত থাকিলে ইয়েছ কৰিব নাথাকিলে ন' কৰিব যদি কোনোবা ধৰণৰ চাকৰি কৰা মানুহ আছে দেউতা মা ভাইটি ভণ্টি কোনোবাই যদি চাকৰি কৰে দিব নাথাকিলে ন'ও দিব তাৰপিছত যদিহে ইয়েছ কৰে তেতিয়া এই ফটো ফিল আপ কৰিব লাগিব তাত নেক্সট অপশ্যনত আহিব আপোনালোকৰ ফটো আৰু ছিগনেচাৰ কেনেকৈ আপলোড কৰিব ডেছক্ৰিপশ্যনৰ ওচৰত ভিডিঅ' লিংক আছে আৰু ইয়াত আপোনালোকে দেখা পাইছে কেনেকুৱা ভিডিঅ'ৰ কথা কৈছোঁ তো চিম্পলি চাব তাৰপিছত আহি গ'ল আপোনালোকৰ ফটো পাছপৰ্ট চাই পাছপৰ্ট ৰাখিব লাগিব ইয়াত চিম্পলি নিজৰ যিটো নাম মোৰ নামটো ফ্ৰিগু তো চিম্পলি বি টু কেপিটেল দি বাকীকেইটা সৰু ফলাত দি লাষ্টৰ ফালে এট দ্য ৰেট যিটো এটো পকাই থাকে ওৱান টু থ্ৰী এনেদৰে পাছপৰ্ট এটা বহাই যাব অট'মেটিকলি লৈ ল'ব তো দুটা পাছপৰ্ট বহুৱাব তাৰপিছত চিম্পলি ডিক্লেৰেশ্যনখিনি পঢ়ি ল'ব তাৰপিছত ছাবমিটত ক্লিক কৰি দিব তো যদিহে আপোনালোকৰ ফটো ছিগনেচাৰ আৰু ৰেকৰ্ড যিমানবিলাক নেকি ইচেঞ্চিয়েল যিখিনি পইণ্ট আছিল ফিল আপ কৰিব লগা তো গোটেইখিনিক যদি আপোনালোকে চিনচিয়াৰলি ফিল আপ কৰিছে তেতিয়াহ'লে ডাইৰেক্টলি এনেকুৱা ইণ্টাৰফেচ আহিব য'ত আপোনালোকৰ এপ্লিকেশ্যন ষ্টেটাছটো শ্ব' কৰিব ইয়াত দিয়া আছে এপ্লিকেশ্যন নাম্বাৰ আৰু তথা দিয়া আছে যে এপ্লিকেশ্যন ফৰ্মখন ছাকচেছফুলি ছাবমিটেড হোৱা বুলি দেখুৱাইছে চিম্পলি আপোনালোকে এপ্লিকেশ্যন প্ৰিণ্ট বুলি যিটো তলত গ্ৰীণ কালাৰ অপশ্যন আছে তাতে ক্লিক কৰিব তেতিয়া আপোনালোকৰ যিখন নেকি এপ্লিকেশ্যন ফৰ্ম তো এনেদৰে শ্ব' কৰিব আৰু আপোনালোকে পি ডি এফ হিচাপে নিজৰ মোবাইলতে ছেভ কৰিব পাৰিব ছেভ অপশ্যনত গৈ তো ভিডিঅ'টো লাইক কৰিব যদিহে কিবা প্ৰব্লেম পাইছে ফটোজ আৰু ছিগনেচাৰ মিলোৱা তেতিয়াহ'লে ডেফিনেটলি তলত কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু লগতে কৈ দিছোঁ যিটো এমপ্লয়মেণ্ট এক্সচেঞ্জ নাম্বাৰ এইটো কম্পালচৰি হয় দিবই লাগিব মাষ্ট বি আৰু লগতে যিখিনি নেকি আপোনালোকৰ কোৱালিফিকেশ্যনৰ ডিমাণ্ড হ'লে নেকি তিনিটা ঘৰ আছিলে সেই তিনিটা ফিল আপ কৰিব লাগিব অৰ্থাৎ কোন কলেজ বা কোনখন ইনষ্টিটিউটৰ পৰা মেট্ৰিক আৰু গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে আৰু কোনটো বছৰত কৰিছে সেইটো মেনশ্যন কৰিবলৈ নাপাহৰিব এইখিনি ইম্পৰ্টেণ্ট কথা লগতে ফটো ছিগনেচাৰৰ বাহিৰে যিমানবিলাক নেকি কাষ্ট চাৰ্টিফিকেট হওক বা লাগতিয়াল যিখিনি নেকি ডকুমেণ্টছ ফিল আপ ইয়াত যিহেতু আপলোড কৰিব লগা দিয়া নাই কিন্তু আপোনালোকে মন কৰিব যে ইয়াৰ যি এটা ডকুমেণ্ট ভেৰিফিকেশ্যন হয় এক্সাম হোৱাৰ আগতে সেই ডকুমেণ্ট ভেৰিফিকেশ্যনত আপোনালোকৰ গোটেইবিলাক ডকুমেণ্টছ লৈ যাব লাগিব অৰিজিনেল ডকুমেণ্টছ তো তাৰ বাবে আপোনালোকে ৰেডি কৰি ৰাখিব যেনে ধৰক ইনকাম চাৰ্টিফিকেট হওক বা ডমিচাইল হওক পি আৰ চি এফিডেভিট বিভিন্ন ধৰণৰ যিখিনি নেকি লাগতিয়াল ডকুমেণ্টছ তো ৰেডি কৰি ৰাখিব আৰু ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ যাতে নাপাহৰিব ডেফিনেটলি ছাবস্ক্ৰাইব কৰিব ধন্যবাদ।